হেল্ল' ৰিয়ান, ৱেলকাম টু দ্য চেনেল। সকলোকে স্বাগতম জনাইছোঁ, মই ৰবীন্দ্ৰ বৰা। কেইটামান কথা ক্লেৰিফিকেশ্যন মই দি দিওঁ, ঠিক আছে? বহুতৰ খেলি মেলিত কনফিউজন আছে, বহুত মেছেজ মই পাই আছোঁ, আৰু আশা কৰিম এইকেইটা কথা ক্লেৰিফিকেশ্যন দিয়াৰ পিছত, ক্লিয়াৰ কৰাৰ পিছত যাতে হয়তো মোৰ তাত মেছেজ অহা অলপমান কম হ'ব, ঠিক আছে? বহুত কমন কিছুমান কুৱেশ্যন পাই আছোঁ। মই ইউটিউবত বিচাৰিছিলোঁ যে ক'ৰবাত কোৱা হৈছে নেকি, চেনেল এটা দুটা আছে য'ত এইবিলাক কথা কোৱা হৈছে, অলপ মিছলিডিং হয়, সেইকাৰণে বহুতে ষ্টুডেণ্টছবিলাকে মিছলিড হৈ পেলাই মোক আহি পেলাই কৈছে, বা মোৰ কমেণ্টতেই মোকে বেয়াকৈ বহুতে কৈছে। চ' মোক এতিয়া বেয়াকৈ কোৱাক লৈ পেলাই মই একো ক'ব অহা নাই, মই জাষ্ট কেইটামান কথা আপোনালোকৰ হেল্প হোৱাকৈ কৈছোঁ, আৰু এইকেইটা শুনি লওক, তাৰপিছত আপোনালোকে পঢ়িব, বেলেগ একো কাম নকৰিব, কোনো চাব দৰকাৰ নাই, কোন লাইভ আহে কোনোবা কিবা, সেইবিলাক বহুত বেছি চাব দৰকাৰ নাই, ঠিক আছে? হুলস্থুলবিলাকৰ পৰা আঁতৰি থাকিব, অ'কে? অলপমান ভালকৈ চাব, ঠিক আছে? প্ৰথম কথা হ'ল, যিটো থাম্বনেইলত লিখাও আছিলে, বহুত ইম্পৰ্টেণ্ট, যে চিফ মিনিষ্টাৰে যিটো কথা ক'লে যে 10 লেভেলৰ এক্সাম হ'ব, 10 পাছখিনিৰ কাৰণে, ঠিক আছে? হাই ছেকেণ্ডেৰীৰ নিচিনা পৰীক্ষা হ'ব, মেট্ৰিকৰ নিচিনা পৰীক্ষা হ'ব, গ্ৰেজুৱেটখিনিৰ কাৰণে গ্ৰেজুৱেটৰ নিচিনা পৰীক্ষা হ'ব, তাৰ মানে ষ্টেণ্ডাৰ্ডটো কথা কৈছে, ঠিক আছে? এনেকুৱা নহয় গ্ৰেজুৱেট লেভেলৰ পৰীক্ষাত আপোনাৰ যিটো মেজৰ ছাবজেক্ট আছিলে তাৰ পৰা কুৱেশ্যন সুধিব, সেইবিলাক নহয়, এইবিলাক ফালতু কথা আপোনালোকে কোনোবা ইউটিউব চেনেলত ক'লেও নুশুনিব, ঠিক আছে? চিফ মিনিষ্টাৰে মই কৈছোঁ ন, এজন মানুহে যেতিয়া কথা কয়, এনেকুৱা নহয় যে সেই মানুহৰ 100% চব এছপেক্ট কভাৰ কৰি পেলাই চলিব, এনেকৈ চব এছপেক্ট কভাৰ কৰি পেলাই চলি পেলাই কথা ক'ব গ'লে মানুহজনৰ 5 ঘণ্টা 6 ঘণ্টা লাগি যাব, ঠিক আছে? তো সেইকাৰণে মই কৈছোঁ কি, মানুহজনে কৈছে আমাক যিটো আমি সদায় চলি আহি আছে, যে ইয়েছ 10 লেভেলৰ কাৰণে 10 লেভেলৰ এক্সাম হ'ব, মানে 10 লেভেলত যেনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ দিব লাগে তেনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ দিব, ঠিক আছে? 12ত যেনেকুৱা দিব লাগে 12 লেভেলৰ দিব, ডিগ্ৰী ডিগ্ৰী লেভেলৰ হ'ব, চবৰেতো লেভেল একেই হ'ব নোৱাৰে, পাৰে নেকি হ'ব? 10 লেভেলৰ আৰু ডিগ্ৰী গ্ৰেজুৱেট লেভেলৰ পেপাৰখন একেই হ'ব পাৰে নেকি? নোৱাৰে। তো চিফ মিনিষ্টাৰে সেইটো কথাই কৈছে। তো এনেই এটা কুৱেশ্যন মাৰ্ক এটা দি পেলাই তেখেতে তেতিয়াহ'লে কি কথা কৈছে, মেট্ৰিকৰ নিচিনা পেপাৰ হ'ব নেকি? সেইবিলাক এইবিলাক চেনেল নাচাব, ঠিক আছে? মই দেখিছোঁ, এটা দুটা নকওঁ নাম এতিয়া, ঠিক আছে? দেন চিলেবাছ, অ'কে? চিলেবাছ স্কুল কলেজৰ নহয়, মই এইটো কথা এইমাত্ৰ ক'লোৱেই, চিলেবাছ আমাৰ কি হ'ব, যোৱাবাৰ নিচিনাই হ'ব, তথাপিও কাইলৈ পৰহিলৈ চিলেবাছ দিম বুলি কৈছে। চিলেবাছ দিয়াৰ পিছত মই এটা ভিডিঅ' বনাম, আৰু সেই চিলেবাছখনৰ ওপৰত ভিত্তি কৰি পেলাই এতিয়াৰ পৰা কেনেকৈ পঢ়িব লাগে তাৰেও এটা ৰোড মেপ মই বনাই দিম, এটা এটা দিন কেনেকৈ ইউটিলাইজ কৰিব লাগে এতিয়াৰ পৰা, সেই বিষয়ে মই কৈ দিম। জাষ্ট চিলেবাছখন আহি লওক, মই সেই ভিডিঅ'টো আজি দিম বুলি ভাবিছিলোঁ, কিন্তু এতিয়া ভাবিলোঁ বেছি ভাল হ'ব যাতে আমি চিলেবাছখনৰ মতে দিওঁ, ঠিক আছে? চিলেবাছ অলমষ্ট আমি জানোৱেই চবেই, চিলেবাছ আমি কিমান দিনৰ পৰা কৈ আহিছোঁ, মই নিজে চিলেবাছ কিমানটা 2টা 3টা ভিডিঅ' বনালোঁ যে এডিআই চিলেবাছ কি হ'ব, আৰু মই যি ভিডিঅ' বনাইছিলোঁ এতিয়াও আছে ইউটিউবত, আৰু চিলেবাছ তেনেকুৱাই হ'ব, ঠিক আছে? জাষ্ট অফিচিয়েলি এনাউন্স কৰিব বাকী আছে, কৰিব। এটা কথা মই ক'ম লাষ্টৰ ফালে, যে মই SLRCত যাম বুলি কৈছিলোঁ সেইদিনাখন, আৰু SLRCত গৈছিলোঁ খানাপাৰাত, তাৰ পৰা কি আহিলে মই সেইটো কথাও এতিয়া ক'ম, ঠিক আছে? এতিয়ালৈকে মই কোৱাটো উচিত বুলি ভবা নাছিলোঁ, কাৰণ তেওঁলোকে এইবিলাক অলপ ছিক্ৰেচি থাকে, ঠিক আছে? তো মই ক'ম কেনেকুৱা কি আছিলে, ঠিক আছে? অলপ পিছত মই কৈ আছোঁ, এটা পইণ্ট ক'ব লগা আছে, অ'কে? তাৰপিছত SSCৰ লগত কম্পেয়াৰ নকৰিব কোনো, ঠিক আছে? যে অসম SSCত যদি CBT পাতিব পাৰে, আমাৰ ইয়াতো CBT পাতিব লাগে, কোনো দৰকাৰ নাই CBT পতা, OMRCততে যোৱাৰ এক্সাম হৈছে, চবেই পাইছে, ঠিক আছে? চবেই চবেই যিমান পাইছে চব টেলেণ্টেড ল'ৰা ছোৱালী, কোনো এনেকুৱা গাধৰ ল'ৰা ছোৱালী এনেকুৱা, কোনোবা এটা দুটা টুক্কা মাৰি পেলাই পাব পাৰে, সেইটো যিকোনো এক্সামতে হ'ব পাৰে, ঠিক আছে? টুক্কা মাৰি পেলাই ওৱান টায়াৰ এক্সাম হ'লে যিকোনো এক্সামতে টুক্কা মাৰি পেলাই মানুহে পাব পাৰে, আৰু সেইটো নোপোৱা কৰিবৰ কাৰণেহে মেইনছ পৰা কথা কৈছিলে, যিটোক লৈ পেলাই আমি চবেই হাল্লা লগালোঁ, আকৌ আল্টিমেটলি কেঞ্চেল হ'ল, গতিকে চবেই ভালকৈ পাব, কোনো ইয়াত টেনশ্যন নাই। আৰু যোৱাবাৰ পৰীক্ষা পতাৰ এক্সপেৰিয়েঞ্চ এবাৰ SLRCৰ হৈছে, আসাম গভৰ্ণমেণ্টৰ হৈছে, গতিকে যোৱাবাৰত এবাৰ আৰু ভালকৈ হ'ব, ঠিক আছে? যোৱাবাৰ ইণ্টাৰনেট বন্ধ কৰিছে, এবাৰ আৰু কিবা কিবি কৰিব, এক্সাম 100% ফেয়াৰ হ'ব, ঠিক আছে? আৰু কোনোবাই যদি ভাবিছে ফেয়াৰ নহয়, পৰীক্ষা দি দিবা, নহ'লে দি পেলাই যি ভাবা ভাবি থকা, তুমি যিমান নিগেটিভ হয় হৈ থাকা, ঠিক আছে? এটা গিলাচত পানী যদি আধালৈকে থাকে, এটা গিলাচত যদি পানী আধালৈকে পানী থাকে, চোৱাৰ ভিউটো দুই ধৰণৰ হ'ব পাৰে, এইবিলাক কথা আমি আগতে সৰুতেই শিকিছোঁ, যে কোনোবাই ক'ব আধাহে পানী আছে, আৰু কোনোবাই ক'ব ইয়েছ আধাটো আছে এটলিষ্ট, এতিয়াও পিয়াহ লাগিলে খাবলৈ, মোকতো পিয়াহ লাগিলে ইমানকণ লাগে, আধা আছে। তুমি কেনেকৈ এটা বস্তুক চোৱা, এটা অবজেক্টক তুমি কেনেকৈ চোৱা, সেইটো তোমাৰ কথা, ঠিক আছে? বাকী তোমাৰ কথা, তোমালোকৰ কথা, কোনোবা যদি নিজকে ডিমটিভেট কৰিবৰ কাৰণে, মন নাই পঢ়িবৰ কাৰণে কৰি থাকা, কিন্তু কমেণ্ট কৰিবলৈ ডিমটিভেট নকৰিবা ইয়াতে, যে ঘোটালা হ'ব, এনেকুৱা হ'ব, এনেকুৱা হ'ব, ঘোটালা কোনো কাৰণত নহয়, যোৱাবাৰো নাই হোৱা, মই এদিয়াৰি কথা কৈছোঁ, বাকী কথা নহ'ব, কাৰণ ক'ৰবাত ক'ৰবাত হৈছোঁ, ঠিক আছে? যিবোৰ এটা এলিগেশ্যন আছে, SSCৰ নিচিনা পৰীক্ষা হ'ব নোৱাৰে, কিয়? কাৰণ SSC আয়ন ডিজিটেল যিটো গুৱাহাটীত আছে, এটা চেণ্টাৰ আছে আমাৰ ইয়াতে গুৱাহাটীত থকাটোত, সেইটোত কিমান মানুহ ধৰে, 1500-2000 মানুহ ধৰে, ঠিক আছে? আমাৰ কেণ্ডিডেট কিমান হৈছে, আমাৰ 18 লাখ কেণ্ডিডেট হৈছে, ঠিক আছে? তো 15,000 পোষ্ট আমি যদি আছে বুলি ধৰোঁ, 14,000 কিবা তেনেকুৱা আছে, যদি আমি 15,000 পোষ্ট আমাৰ থকা বুলি আমি ধৰোঁ, তেতিয়াহ'লে আমাক কিমান চেণ্টাৰ লাগিব, 721 নে কিবা 700 কিমান চেণ্টাৰ লাগিব, আমাৰ অসমত গোটেই 700 কিমান বাদ দিয়ে 70টা চেণ্টাৰো নাই, 700 চেণ্টাৰ ৰাতাৰাতি, তাকো 1500 কম্পিউটাৰ থকা 7টা চেণ্টাৰ বনাই দিব পাৰিব নেকি? তাৰপিছত সেই 1500 থকাৰ পিছতো আমাৰ আয়ন ডিজিটেলত কিমানটা শ্বিফ্টত পৰীক্ষা হয়, একেৰাহে 10 দিন 15 দিন চলি থাকে, 4টা 4টা শ্বিফ্টত, ঠিক আছে? তাৰপিছত গৈ পেলাই আহে, গতিকে
এসএসসির এক্সাম্পল দি লাভ নাই, এসএসসির এক্সাম্পল দি আৰু এটা কাৰণে লাভ নাই, এসএসসি ষ্টেট চেণ্ট্ৰেল গভৰ্ণমেণ্ট এক্সাম, গোটেই ইণ্ডিয়াৰ এক্সাম হয় সেইটো, গোটেই ইণ্ডিয়াৰ লৈ পেলাই কণ্ট্ৰল হয়, ঠিক আছে, আৰু তাতে মানুহ বহুত থাকে, গোটেই ইণ্ডিয়ান গভৰ্ণমেণ্ট এটা এমপ্লয়ী ইউজ কৰিব পাৰে বেলেগ বেলেগ ষ্টেটৰ, আৰু গোটেই ইণ্ডিয়াৰ লগত অসমখনক মিলালে হ'ব নেকি, অসমখন ইণ্ডিয়াৰ কিমান পাৰ্চেণ্ট, 2.4%, গতিকে সেইটো মিলালে কেনেকৈ হ'ব, এইটো এটা মহামূৰ্খামি, জধামূৰ্খামি হয়নে নহয়, যে এছএসসি গোটেই ইণ্ডিয়াত হয় যদি আমাৰ অসমত, বহুতকেইটা কমেণ্ট মই পাইছোঁ, মেছেজো পাইছোঁ, মই সেইটো কাৰণে কৈছোঁ, ঠিক আছে, ক'ৰ পৰা শুনিছে এইবিলাক কথা মই গম নাপাওঁ, কিন্তু তেনেকৈ কোৱাৰ কাৰণে মই কৈছোঁ এইটো এটা এবচাৰ্ডিটি বুলি কয় সেইটো, যে এছএসসিৰ লগত কম্পেয়াৰ কৰি দিয়ে যিকোনো বস্তু, ঠিক আছে, এনেকুৱা লাগে জে ডাব্লিউ লগত কম্পেয়াৰ কৰিম নেকি আমি, জে ডাব্লিউ এনেকৈ হয় এনেকৈ হ'ব লাগে, না আমাৰ কনভেনশ্যনেল মোডে ঠিক আছে, যোৱাবাৰ যেনেকৈ হৈছে এইটোৱে ভাল আছে, এটলিষ্ট পৰীক্ষাটো হওক, এইবিলাক ফাল্টুমি কথা কৈ থাকিলে পৰীক্ষা পিছুৱাই গৈ থাকিব আৰু বহুত বেছি, ঠিক আছে, কেইজনমানটো ভাল পাব পিছুৱাৰ কাৰণে, কিন্তু মেক্সিমামৰ লছ হ'ব এইটো পিছুৱালে, অ'কে, চ' দুজনৰ মানুহৰ কাৰণে এইবিলাক কৰিব আমি নালাগে, ঠিক আছে, তাৰপিছত আৰু লগতে পুলিচ চুলিচৰ বহুত কথা আছে, পৰীক্ষা চেণ্টাৰ যিমান বাঢ়িব সিমান বেছি পুলিচ কিবা কিবি দৰকাৰ হ'ব, সেইবিলাকৰ কাৰণে অকণমান পৰীক্ষাটো এটা দিগদাৰ হ'বই পাৰে, সেইটো কোনো তাত কথা নাই, ঠিক আছে, দেন ইনভিজিলেটৰ ইছ্যুৰ কথা কৈছিলে, যে শিৱনি ছাৰে কৈছে যে ইনভিজিলেটৰবিলাক আমাৰ কোৱালিটি নহ'ব পাৰে বহুত বেছি চেণ্টাৰ হৈ গ'লে, অবভিয়াছলি ঠিক আছে, আমাক যদি থাকে বোলে 1,00,000 মানুহ আছে যোনে এটা কোৱালিফিকেশ্যন আছে যাক আমি ইনভিজিলেটৰ হিচাপে বনাব পাৰোঁ, আমাক যদি কয় যে তাৰে আমাক 100 লাগে, আমি একদম টপ 100 বাছিব পাৰিমনে নোৱাৰিম, একদম ভাল ভাল পাৰিম, হয়নে, আৰু আমাক যদি কয় যে নহয় আমাক 1,000 লাগিব, তো যদি আমি 1,000 বাছিব যাওঁ সেই টপ 100 পিছৰখিনি অলপ হ'লেও কম কোৱালিটিৰ হ'ব, তো চিফ মিনিষ্টাৰে সেইটো কথাই কৈছিলে, যে যিমান বেছি ইনভিজিলেটৰ আমি বিচাৰি বিচাৰি গৈ থাকিম কোৱালিটি সিমান কমিব, সঁচা কথা, আগতেও কমে, এতিয়া বুলি নহয় সেইটো কথা, অ'কে, তো তাৰমানে এইটো নহয় যে পেপাৰ লিক হ'ব কিবা হ'ব, এইবিলাক পেপাৰ লিক চিক একো নহয়, ঠিক আছে, তাৰ কাৰণে গভৰ্ণমেণ্টে এনাফ যি কৰিব লাগে কৰিব, প্ৰব্লেম কোনো তাতে নাই, মই ক'লোঁ না পানী গিলাচটো কেনেকৈ চাই আপোনাৰ কথা, চাই পেলাই ডিমটিভ এটা ঘৰত শুই থাকে নে পৰে ভাল, ঠিক আছে, আৰু এটা কথা চিফ মিনিষ্টাৰে কৈছিলে যে আমি যদি মেইনছ পাতিলোহেঁতেন 1,00,000 মানুহ আমি মেইনছলৈ মাতিব পাৰিলোহেঁতেন, আৰু বহুতে সেইটো কথাক লৈ পেলাই কুৱেশ্যন কৰিছে যে 1,00,000 মানুহক মেইনছলৈ কিয় মাতিব, পোষ্ট আমাৰ আছে 15,000, ঠিক আছে, 14,000-15,000 পোষ্ট আছে, 1,00,000 মানুহ কিয়, মই কওঁ যদি 1,00,000 মানুহ মেইনছলৈ মাতে আৰু যদি 15,000 পোষ্ট আছে, ৰেচিঅ'টো কিমান হয়, 1:7 অনলি, মাত্ৰ 1:7 ৰেচিঅ', পুলিচততো 1:5 ৰেচিঅ'ত এনেও মাতে, এ পি এছ চিত 1:10 1:11 ৰেচিঅ'ত মাতে, মানে এটা পোষ্টৰ এগেইনষ্টক 11 মানুহক মেইনছ দিবলৈ মাতে, তো ইয়াতে তেওঁ এটা মানুহৰ এগেইনষ্টত 7 মানুহক মেইনছ দিবলৈ মাতিম বুলি কৈছিলে, কিনো বেয়া কথাটো কৈছিলে, এইটো কোনো জাষ্টিফাইড হয়, একো ভুল কথা কোৱা নাই তেওঁ, ঠিক আছে, তাৰপিছত আৰু এটা কথা কি চলি আছে যে কিয় চেঞ্জ হ'ল, কাৰ প্ৰটেষ্ট হ'ল কি, প্ৰথম কথা আমাৰ ইয়াতে কোনো প্ৰটেষ্ট একো নাই কৰা, ঠিক আছে, আৰু যদি কোনোবাই ক'ব বিচাৰে যে আমিয়ে চেঞ্জ কৰিছোঁ পৰীক্ষা এনেকৈ পাতাইছোঁ, চিফ মিনিষ্টাৰ বাধ্য কৰাইছোঁ, তেতিয়াহ'লে মই এটা কথা কওঁ কি, মই সেইদিনাখনেই কৈছিলোঁ ৰাতিপুৱাই গুৱাহাটীত আছিলোঁ মই, যিদিনাখন ৰাতি এই গোটেই কথাখিনি চিফ মিনিষ্টাৰে কৈছিলে কেনেকৈ পৰীক্ষা হ'ব কি হ'ব বুলি, তাৰ সেইদিনাখন ৰাতি ট্ৰেইনত আহি আছিলোঁ আৰু পিছদিনাখন মই গুৱাহাটী আছিলোঁ, মই এটা ভিডিঅ'ত কৈছিলোঁ সেইটো কথা, আৰু মই SLRCত যাম বুলি কৈছোঁ, চ' SLRCত সেই আমি খবৰ লোৱা মতে ষ্টাফ কলেজত তাতে, অ'কে, এতিয়া আমি এটা RTA কৰিবলৈও চেষ্টা কৰিছিলোঁ, সেইটো আপোনালোকক স্ক্ৰীণত মই দেখাই দিছোঁ এবাৰ, আমি এনেকৈ RTA এটা ৰেডি কৰিছিলোঁ, ঠিক আছে, তাত দেখুৱাৰ পিছত তেওঁলোকে কৈছিলে যে তাতে ষ্টাফ আছিলে বেলেগ, তো তেওঁলোকে কৈছিলে যে অলপ দিন এসপ্তাহমান ৰৈ দিয়া, ইয়াতে নিশ্চয় চিফ মিনিষ্টাৰ এটা বেলেগ কৈ দিব কথাখিনি কি হ'ব, তো তাৰ ওপৰত ডিপেণ্ড কৰিলা, যদি এসপ্তাহৰ ভিতৰত একো নাহে তেতিয়াহ'লে তোমালোকে RTI কৰি পেলাই এইটো ইনফৰ্মেশ্যন ল'ব পাৰিব, তো আমি ইমানলৈকে গৈছিলোঁ, অফিচত গৈ খবৰ লৈছিলোঁ, তেওঁলোকক কৈছিলোঁ যে এনেকুৱা এনেকুৱা হৈ আছে, অলপ প্ৰব্লেম হৈ আছে, এইবিলাক সকলোৱে সহযোগিতা আছে, চবেই কৰিছে, তাৰপিছত গৈ পেলাই প্ৰচেছটো আকৌ চিফ মিনিষ্টাৰে উঠাই লৈছে মেইনছ পাতিম বুলি কোৱা কথাটো, ঠিক আছে, সেইটো কথা মই ক'ব আছিলে, ক'লোঁ একেলগে, দেন প্ৰিলিমিনাৰী এক্সাম নাপাতে আৰু মেইনছ হ'ব তাৰ মানে এইটো কি, তাৰ মানে একো নহয়, কালিও মই কৈছোঁ এইটো কথা যে যোৱাবাৰ যেনেকুৱা হৈছিলে পৰীক্ষা তেনেকুৱা হ'ব, চিম্পল কথা, ঠিক আছে, যোৱাবাৰ যিখিনি গ্ৰেড 3 HS লেভেল দেন ডিগ্ৰী লেভেল আছিলে তেওঁলোকৰ স্কিল টেষ্ট হৈছিলে, কম্পিউটাৰ টেষ্ট হ'ব, যিখিনি গ্ৰেড 3 ড্ৰাইভাৰ আছে তেওঁলোকৰ ড্ৰাইভিং টেষ্ট হৈছিলে সেয়া হ'ব, আৰু যিখিনি 8 আৰু 10 আছে গ্ৰেড 4 লেভেলৰ তেওঁলোকৰ ইণ্টাৰভিউ হ'ব 5 marks, সেইটোৱে হ'ব যোৱাবাৰ নিচিনা সেনেকুৱাই হ'ব, আৰু কোনেও এটা কুৱেশ্যন সুধিব নালাগে প্ৰিলিমছ কি মেইনছ কি এইবিলাক কথা সুধিবলৈ দৰকাৰ নাই, যদি কাৰোবাক ডিটেইলছ জানিব লাগে মই কালি এটা লাইভ কৰিছিলোঁ তাতে গোটেইখিনি কথা দিয়া আছে চাই ল'ব পাৰিব, ঠিক আছে, দেন লিখিত পৰীক্ষা মানে কি, সেইটো এটা নতুন কনফিউজন, কিয় কনফিউজন একো নাজানা, সেইটো কাৰণে কনফিউজন, ষ্টুডেণ্টে একো গম নাপায় কি চলি আছে, আৰু এনেকুৱা মানুহে সঁচাই কৈছোঁ মই অলপ দিগদাৰ আছে চাকৰি পোৱাটো, ঠিক আছে, লিখিত পৰীক্ষা মানে কি, ৰিটেন মানে কি নহয়, ডেস্ক্ৰিপটিভ নহয়, ঠিক আছে, আৰু মেইনছ মানেও তেনেকুৱা নহয় যে ডেস্ক্ৰিপটিভ, মেইনছ বুলি ক'লে আমি ডেস্ক্ৰিপটিভ কিয় বুজি পাওঁ, প্ৰথম কথা চিফ মিনিষ্টাৰে কৈছিলে যে APSC আৰ্হিত হ'ব বুলি, ঠিক আছে, প্ৰথমবাৰো APSC আৰ্হিত হ'ব বুলি কোৱাৰ কাৰণে মেইনছ বুলি কোৱাৰ কাৰণে আমি অলপ কনফিউজ হৈছিলোঁ যে ডেস্ক্ৰিপটিভ হ'ব পাৰে, কালিতো তেওঁ ক'লে যে তেনেকুৱা নহয়, এটাই পৰীক্ষা হ'ব আৰু সেইটো হ'ব লিখিত পৰীক্ষা, তো এটাই হ'ব বুলি কোৱাৰ পিছতো কিয় আপোনালোকে ভাবিলে যে সেইটো লিখিতই হ'ব বুলি, মানে ডেস্ক্ৰিপটিভ হ'ব বুলি, লিখিত মানে এইটো ডেস্ক্ৰিপটিভ নহয় কোনো কাৰণত,
মেইন্স শব্দটো লগাই দিলে কি ডেস্ক্রিপটিভ হৈ যায় নেকি? জে ডাবল ই শুনিছেনে, মেইন্স আৰু এডভান্স পৰীক্ষা, হ্যাঁ, আইআইটি এনআইটি বিলাকত বা অন্য যে ইঞ্জিনিয়ারিং কলেজত পঢ়িবৰ কাৰণে এন্ট্ৰেন্সটো হয় জে ডাবল ই, শুনিছে সবে মেইন্স আৰু এডভান্স? তো জে ডাবল ই মেইন্সত কি ডেস্ক্রিপটিভ আহে নেকি? এবাৰ চাই লবচোন পেপাৰখন গৈ পেলাই। তো এই অলপ জ্ঞান লৈ পেলাই কথাবিলাক কাৰোবাৰ কথা শুনি আহি পেলাই এইটো কমেণ্ট কৰি থাকিলে এইটো মুখ্য বুলি কয়, ঠিক আছে, যধামুখ্য বুলি কয়, মুখ্য বুলি নহয়, এইটো বেলেগৰ কথা। নিজে শুনি পেলাই এটা ভুল কৰাটো মূৰ্খামি, বেলেগৰ শুনি পেলাই কৰাটো যধামুখামি। সেইটো তাৰপিছত বহুতে কৈ আছে যে শিপিনী ছাৰে কি কৰিছে একো নাজানে, একো তেনেকুৱা নহয় কথাটো। নিজে এডুকেটেড হয়, মই কালিও অলৰেডি কৈছোঁ, কটনত পঢ়া সেই তেতিয়াৰে, ঠিক আছে। আৰু সেই মানুহজনে আজি চিফ মিনিষ্টাৰ হ'ল কাৰণে চিফ মিনিষ্টাৰ, নহ'লে কোনোবা আই এ এছ অফিচাৰ, এ চি এছ অফিচাৰ হৈ থাকিলে ইমান টেলেণ্টেড হয় সেই মানুহজন। তেওঁক লৈ পেলাই প্ৰশ্ন কৰিব মোৰ হিচাপত নালাগে। মই কিছুমান কথা কৈছোঁ বিকজ ষ্টুডেণ্টবিলাকৰ কমেণ্টবোৰ দেখি পেলাইহে মই কৈছোঁ, ঠিক আছে। কাৰণ এইখিনি আমি যদি মেচিউৰিটি আমাৰ হাতত আমাৰ মাজত নাথাকে, তেতিয়াহ'লে আমি সঁচাকৈ ডিজাৰ্ভ নকৰিমগৈ চাগে এনেকুৱা এটা চাকৰি কৰাটো, অ'কে। কাৰণ সেইজন চি এমক যিজনক গালি কৰি আছে, পৰীক্ষা দি পেলাই পাছ কৰিলে তেওঁ আণ্ডাৰত কাম কৰিব লাগিব। তো তোমাৰ তেতিয়া সেই যিটো ইণ্টিগ্ৰিটি চাকৰিৰ প্ৰতি সেইটো নাথাকিব। কাৰণ তুমি ক'বা এইজন চি এমে, যিজন চি এম ইমান বেয়া আছিলে, তেওঁক অৰ্ডাৰ মই নামানো। আৰু তোমাৰ সেই অৰ্ডাৰ নামানা উৎপাতত কি হ'বগৈ, তোমাৰ ডিপাৰ্টমেণ্টৰ কাম থাকি যাব। আৰু সেই ডিপাৰ্টমেণ্টৰ কামটো কি, সেইটো পাব্লিক ছাৰ্ভিচ হয়। পি ডব্লিউ ডি এটা যেতিয়া ৰোড বনোৱা হয়, সেইটো পি ডব্লিউ ডি নহয়, সেই ৰোডটো পাব্লিকৰ কাৰণে হয়। আজি মই পি ডব্লিউ ডিত আছোঁ, মোৰ হেড কোন হয় আমাৰ ডিপাৰ্টমেণ্টৰ, চি এম হয়। এতিয়া মই যদি চি এমক বেয়া পাওঁ, এতিয়াৰ পৰাই গালি গালাজ পৰি থাকোঁ। আমি এটা সমালোচনা কৰিব লাগে গঠনমূলক, কিন্তু যিবিলাক শব্দ ব্যৱহাৰ কৰা হয় সেইবিলাক একেবাৰে গ্ৰহণযোগ্য নহয়, ঠিক আছে। চ' ক'লোঁ মই চি বি টিটো ইম্পচিবল হয়, চি বি টি হ'ব নোৱাৰে, অ' এম আৰ চিটত হ'ব পৰীক্ষা। আৰু সেইখিনিয়ে কথা মই ভাবোঁ, যিকেইটা অলপ অলপ কুৱেশ্যন মই মোৰ কমেণ্ট ছেকশ্যনত বা মেছেজত পাই আছিলোঁ, গোটেইখিনি মই ৰিপ্লাই দি দিলোঁ। আৰু কিবা থাকিলে আপোনালোকে মেছেজ কৰি পেলাই সুধিলে মই নিশ্চয় বুজাই দিম, বা ভিডিঅ'ৰ জৰিয়তে বুজাই দিম। বেলেগ আমি কি কৰিম, চিলেবাছৰ যিটো কথা আছে সেইটো চিলেবাছখন আহি লওক, তাৰপিছত এটা ভিডিঅ' বনাম, ডিটেইলছত কেনেকৈ পঢ়িব লাগে, এতিয়াৰ পৰা কি কৰিব লাগে, গোটেইখিনি কথা পাই যাব আপোনালোকে। আমি আমাৰ সেই পৰীক্ষাটোৰ কাৰণে এডিয়াৰি আমি এটা মক টেষ্ট প্ৰিপেয়াৰ কৰিছিলোঁ। আমি 14-15 জনমান মানুহ আছিলোঁ, যোনে যোৱাবাৰ এডিয়াৰি পাছ কৰি পেলাই বিভিন্ন ঠাইত চাকৰি কৰি আছে, তেওঁলোকে মিলি পেলাই আমি কি কৰিছিলোঁ, এটা মক টেষ্ট ছিৰিজ বনাইছোঁ, য'ত 4টা মক টেষ্ট থাকিব, কেইটা, 4টা। আৰু গোটেইকেইটা কেনেকুৱা মক টেষ্ট হ'ব, ফুল লেংথ মক টেষ্ট, ঠিক আছে। এইটো আপোনালোকে দেখিছে ফুল লেংথ মক টেষ্ট, মানে 100টা 100টা কুৱেশ্যন চবতে থাকিব তাতে। আৰু যোৱাবাৰ এডিয়াৰি যিখন গ্ৰেড 3 পেপাৰ আছিলে গ্ৰেজুৱেট লেভেলৰ, সেইখন হিচাপত বনোৱা হৈছে। তাত যেনেকৈ কুৱেশ্যন আহিছিলে আমি তেনেকৈ বনাইছোঁ, মই এবাৰ দেখামো বাৰু। আৰু মই মেইনলি কওঁ, তাতে আমাৰ কি হৈছিলে, কুৱেশ্যন ছেকশ্যনটো দিছোঁ আমি জি কেৰ পৰা 50টা কুৱেশ্যন আহিছিলে, তো আমিও ইয়াতে 50টা দিছোঁ। ইংলিছৰ পৰা কিমান আহিছিলে, 20টা, আমিও 20টাই দিছোঁ ইয়াতে। ৰিজনিঙৰ পৰা 10টা আহিছিলে, আমিও 10টা দিছোঁ। মেথছৰ পৰা 20টা আহিছিলে, আমিও 20টা দিছোঁ। একদম এডিয়াৰি পেটাৰ্ণত আমি ছেবাৰ মডেল পেপাৰ বনাইছোঁ, ঠিক আছে, টোটেলি ছেবাৰ পেপাৰ বনাইছোঁ আমি এইখন। তো ইয়াতে আপোনালোকে সব চিলেবাছৰ টপিক আমি কভাৰ কৰিছোঁ, অ'কে। লগতে এনচাৰ কিউ দিয়া আছে, মই এবাৰ দেখাই দি আছোঁ কেনেকৈ আমি পেপাৰখন বনাইছোঁ। তো এইখন আমাৰ ডেমো মক টেষ্ট আছিলে, ঠিক আছে। এনেকুৱাই মক টেষ্ট আমি এটা ইয়াতে দেখাই দিছোঁ, এনেকুৱা আৰু 3টা আছে, টোটেল 4টা, ঠিক আছে। আমি এইটো আমাৰ টেলিগ্ৰাম চেনেলতো ফ্ৰীকে এইটো মক টেষ্ট দিয়াই আছে, আপোনালোকে অলপ আগলৈ বিচাৰিলে পাই যাব। February 25th নে 26th আমি ৰিলিজ দিছিলোঁ, তেতিয়া ডেটত সেইখিনি সময়ত আপুনি এইটো আমাৰ টেলিগ্ৰামত পাই যাব। টেলিগ্ৰামটো ছেইম নামত আছে, ইউটিউবত যিটো নাম আছে একে লগ, এই লগটো দি পেলাই আমাৰ টেলিগ্ৰামত এই মক টেষ্টটো দি থোৱা আছে, আপোনালোকে যদি চাই পেপাৰখন পাই যাব। মই দেখাই দিছোঁ এবাৰ, এনেকৈ আমি দিছোঁ, ঠিক আছে। ইয়াতে সকলো ইনষ্ট্ৰাকশ্যন লিখা আছে, 175 মাৰ্কছ আছে, 1.75 আছে, 2 ঘণ্টা, যোৱাবাৰ যেনেকুৱা আছিলে সব তেনেকুৱা আমি বনাইছোঁ, ঠিক আছে। যোৱাবাৰ কুৱেশ্যন 1ৰ পৰা আমাৰ 50লৈকে আছিলে, অ'কে, জি কে। চ' আমি এইবাৰ সেইটোৱে কৈছোঁ, 50লৈকে জি কে। তাৰপিছত 51ৰ পৰা ৰিজনিং আছিলে, এইবিলাক ৰিজনিঙৰ কুৱেশ্যন হয়, আমি 51ৰ পৰা 60লৈকে ৰিজনিঙৰ কুৱেশ্যন দিছোঁ। 61ৰ পৰা মেথছৰ কুৱেশ্যন আছিলে যোৱাবাৰ, আমিও ছেইম 61ৰ পৰা মেথছৰ কুৱেশ্যন দিছোঁ এনেকৈ, ঠিক আছে। তো 80লৈকে আছিলে, আৰু 81ৰ পৰা একদম 100লৈকে আছিলে ইংলিছৰ কুৱেশ্যন। আৰু ইংলিছত আহিছিলে এটা ৰিডিং কম্প্ৰিহেনশ্যন পেছেজ, যিটো পৰা 10 মাৰ্কছ আহিছিলে, বহুত ইম্পৰ্টেণ্ট। আমিও আমাৰ প্ৰতিখন পেপাৰত এনেকুৱা এটা এটা ৰিডিং কম্প্ৰিহেনশ্যন দিছোঁ, তাৰ ওপৰত কুৱেশ্যন, এইটো কুৱেশ্যন, এইটো কুৱেশ্যন, এনেকৈ কেইটা দিছোঁ আমি, 10টা কুৱেশ্যন তাৰ ওপৰত দিছোঁ, ঠিক আছে। ইয়ালৈকে ইয়ালৈকে একদম 90লৈকে, অ'কে, আমি কুৱেশ্যন 10টা কুৱেশ্যন দিছোঁ। তাৰপিছত বাকী ইংলিছ গ্ৰামাৰ ছেকশ্যন কুৱেশ্যন যোৱাবাৰ যেনেকুৱা পেপাৰ আছিলে একজেক্টলি তেনেকৈ দিছোঁ, ঠিক আছে। এখন অ' এম আৰো দিছোঁ, যাতে আপোনালোকে ইয়াতে কি কৰিব পাৰে, এখন প্ৰিণ্ট কৰি পেলাই অ' এম আৰ এনেকৈ গ'ল কৰি কৰি যাতে পূৰা এক্সামৰ নিচিনা ফিল ল'ব পাৰে, তেনেকৈ আমি বনাই দিছোঁ। আৰু তাৰপিছত লগতে ইয়াতে এনচাৰ কিউ দিয়া আছে, এখন কোনটো কুৱেশ্যনৰ এনচাৰ কি শুদ্ধ হয়, আমাৰ যেনেকৈ এ পি এছ চি এনচাৰ কি পাব্লিছ কৰে, আমি তেনেকৈ ছেবাই পেপাৰ নিচিনা বনাইছোঁ, বাট ছেবাতকৈ ভাল পেপাৰ বনাই দিছোঁ আমি, ছেবাৰ এনচাৰ কি দিয়াই নাথাকে, আমি ইয়াতে দি দিছোঁ, আপোনালোকে ল'ব পাৰে এইটো বিচাৰিলে। যদি ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ ইয়াতে এটা স্কেনাৰ দিয়া আছে, ঠিক আছে, এইটো এটা স্কেনাৰ দিয়া আছে, ইয়াতে আপোনালোকে স্কেন কৰিব পাৰে। স্কেন কৰি পেলাই আপোনালোকে 99 ৰুপিজ পে' কৰিব লাগিব আমাক, ঠিক আছে। 99 ৰুপিজ পে' কৰিলে আপোনালোকক আমি দি দিম মক টেষ্টটো, 99 ৰুপিজ পে' কৰিব লাগিব এইটো স্কেনত। আৰু পে' কৰি পেলাই স্ক্ৰীনশ্বট যিটো থাকিব, সেই স্ক্ৰীনশ্বটটো ইয়াত পঠাব, ঠিক আছে। এইটো হোৱাটছএপ নাম্বাৰ, ইয়াতে পে'মেণ্টৰ স্ক্ৰীনশ্বটটো পঠাব, পঠাই পেলাই আপোনালোকে দিলে আপোনালোকে মক টেষ্টকেইটা পাই যাব, অ'কে। লগতে আমি ছেইম পেটাৰ্ণত এছ আই মক টেষ্টটো বনাইছিলোঁ এটা, ইয়াতে ডিটেইলছখিনি লিখাই আছে। আমি 3জন এছ আই অলৰেডি ৰিটেন ক্লিয়াৰ কৰা
কেন্ডিডেটে মিলি পেলাই এই মক টেস্টকেইটা বনাইছো। একেই সিরিজ হয়, আমি এস আই জি পরীক্ষা আহি আছে এবার, হব ওকে কম দিনের ভিতরতে, এই 2024 ভিতরতেই নভেম্বর মানত এস আই পরীক্ষাও হব। তো এস আই রিটার্নের কারণে আমি এনেকে সেম চারিটা মক টেস্ট পুরা এস আই প্যাটার্ন ফলো করেছি, এবার মডেল পেপার নিচিনা আমি বনাইছো একজেক্টলি। ওকে এইটা যে দেখালো তেনেকুৱা হয়, আপনাদের এস আইটো লোক পারে, ঠিক আছে, বা কোনোবাই যদি দুটার কারণে প্রিপেয়ার করে আছে দুটাই লো পেলায় মক টেস্ট দি চাব পারে যে আপনাদের কিমান মার্কস পাইছে। ওকে এটা যদি আপনাদের মার্কস কম পায়, দুইখান পেপারতে যদি 70% কম মার্কস পায়, আপনাদের অলমান আর কাম করব লাগবে, এই দুমাহে সময় আছে কিন্তু। গতি এই বেস্ট টাইম এবার দি পেলে চাই লোক কেনকা হয়, যদি কমি আছে কিবাকে উঠাব লাগবে মার্কস, নহলে আর পিছনে এই চান্স নাহিব, আগে কেতিয়া পোস্ট ওলায় কেতিয়া কি হয় আমি গম নাপাও, ঠিক আছে। যদি মক টেস্ট লোক বিচারে লোক পারে, আর কিন্তু একটা কথা ইম্পর্টেন্ট, মক টেস্টটো আপনাদের পেমেন্ট করার লগে লগে একটা কথা লিখি দিব যে আপনাদের কোনটো মক টেস্টের কারণে পেমেন্ট করেছে, এস আইটো নে এডিআইটো, এই কথা এবার মেনশন করে দিব। তো আজিলে ভিডিও দিমানে, আকৌ নেক্সট ভিডিও সোনকালে লগ পাম, থ্যাংক ইউ।